এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। গুৰুজনাৰ জন্মস্থান নগাঁৱত এবাৰ গুৰুজনাক লৈ বিতৰ্কিত পোষ্ট দিছিল এগৰাকী নগাঁৱৰ লোকে, আৰু তাৰ পাছতেই গুৰুজনাৰ বিৰুদ্ধে পোষ্ট দি বিতৰ্কিত পোষ্ট আপলোড কৰি এবাৰ আৰক্ষীৰ জালত পৰিছে বিপ্লৱজ্যোতি ভূঞা নামৰ এগৰাকী লোক। এই গুৰুত্বপূৰ্ণ খবৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। গুৰুজনাৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত বিতৰ্কিত মন্তব্য কৰা এজন লোকক ইতিমধ্যেই নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিৰুদ্ধে বিতৰ্কিত পোষ্ট আপলোড কৰিছিল বিপ্লৱজ্যোতি ভূঞা নামৰ এজন লোকে। গুৰুজনাৰ জন্মস্থান নগাঁৱতেই এই ঘটনা সংঘটিত হৈছে। নগাঁও আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বিপ্লৱজ্যোতি ভূঞা নামৰ লোকজনক। বিপ্লৱজ্যোতি ভূঞাৰ ঘৰ নগাঁৱৰ ন নৈত বুলি জানিব পৰা গৈছে। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এজাহাৰৰ ভিত্তিত ইতিমধ্যে লোকজনক গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। সোধা পোছাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে লোকজনক। প্ৰথমে ন নৈৰ পৰা আটক কৰিছিল নগাঁও আৰক্ষীয়ে। নগাঁও আৰক্ষীয়ে আটক কৰি সোধপোছ কৰি থকাৰ সময়ছোৱাতেই অধিক তদন্তৰ পাছত বিপ্লৱজ্যোতি ভূঞাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বুলি খবৰ আহি পৰিছে। গুৰুজনাৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত বিতৰ্কিত পোষ্ট আপলোড কৰিছিল বিপ্লৱজ্যোতি ভূঞাই। টাইমিটৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত এটা ফেচবুক পোষ্ট দেখুৱাই আছোঁ য'ত বিপ্লৱজ্যোতি ভূঞাই কেইখনমান ফটোগ্ৰাফ আপলোড কৰিছিল, আৰু তাৰ পাছতেই শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথিৰ দিনটোতেই এই পোষ্ট আপলোড কৰিছিল য'ত কেতবোৰ বিতৰ্কিত মন্তব্য কৰিছিল বিপ্লৱজ্যোতি ভূঞাই। আৰু বিপ্লৱজ্যোতি ভূঞাই কৰা মন্তব্যক লৈ সৰব চৰ্চা চলিছিল ছ'চিয়েল মিডিয়াত। আৰু ছ'চিয়েল মিডিয়াত চলা চৰ্চাৰ অন্তত শ্ৰীমন্ত শংকৰদেৱ সংঘই এজাহাৰ দাখিল কৰিছিল নগাঁও আৰক্ষী চকীত। আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এজাহাৰৰ ভিত্তিত ইতিমধ্যেই নগাঁও আৰক্ষীয়ে ন নৈৰ পৰা আটক কৰিছে বিপ্লৱজ্যোতি ভূঞাক। আৰু নগাঁও আৰক্ষীয়ে আটক কৰি ইতিমধ্যেই সোধা পোছা আৰম্ভ কৰিছিল, আৰু সোধা পোছাৰ অন্তত ইতিমধ্যেই বিপ্লৱজ্যোতি ভূঞা নামৰ এগৰাকী ব্যক্তিক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰাৰ খবৰ আহি পৰিছে। শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান নগাঁও জিলাৰ ন নৈৰ এগৰাকী লোকে শ্ৰীমন্ত শংকৰদেৱ সন্দৰ্ভত ছ'চিয়েল মিডিয়াত কৰিছিল বিতৰ্কিত মন্তব্য, আৰু গুৰুজনাৰ তিৰুভাৱ তিথিৰ দিনটোতেই বিতৰ্কিত পোষ্ট আপলোড কৰিছিল ছ'চিয়েল মাধ্যমত। আৰু ছ'চিয়েল মাধ্যমত বিতৰ্কিত পোষ্ট আপলোড কৰাৰ পাছত চৰ্চা চলিছিল, আৰু সৰব চৰ্চাৰ অন্তত শ্ৰীমন্ত শংকৰদেৱ সংঘই বিপ্লৱজ্যোতি ভূঞাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল আৰক্ষী চকীত। আৰু তাৰ পাছতেই বিপ্লৱজ্যোতি ভূঞাক ইতিমধ্যে আটক কৰা হৈছে, আৰু আটক কৰাৰ পাছতেই সোধপোছৰ অন্তত ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে। নগাঁও আৰক্ষীৰ মন্তব্য আছে, আটক কৰাৰ পাছত নগাঁও আৰক্ষীয়ে সংবাদ মাধ্যমক সদৰি কৰিছিল কি মন্তব্য, সেই মন্তব্য শুনাই দিছোঁ। একচুৱেলি তেখেতে ফেচবুকত শংকৰদেৱ আৰু শংকৰদেৱ অনুৰাগীসকলক লৈ অলপমান বিতৰ্কিতমূলক মন্তব্য কৰিছিলে, যাৰ কাৰণে আমি আমাৰ ফালৰ পৰা এটা কেছ ৰুজু কৰা হৈছে, আৰু সেই কেছটোতে বৰ্তমানে সোধপোছ চলি থকা হৈছে, বৰ্তমান আটক কৰা হৈছে আৰু সোধপোছ চলি আছে। হয় হয়, আমাৰ ফালৰ পৰা এটা কেছ ৰুজু হৈছে এতিয়া আৰক্ষীৰ ফালৰ পৰা। কেছ নম্বৰ 100-2 বৰ্তমান সোধপোছ চলি আছে, পিছলৈ আমি বাকীখিনি কৰিম। শংকৰজিৎ ভূঞা, LIS বিপ্লৱ কুমাৰ ভূঞা, ঠিকনা তেওঁ ননৈ খাতৰি গাঁও।